মামা সত্যি আজি তোমালোক ইংরেজি গ্রামার এটা ভিডিও করবলে আগবাইছে। তোমালোকে ইংরেজি গ্রামার টেন্সর সম্পর্কে আমি আজি আলোচনা করি। টেন্সর পাস্ট টেন্সর দ্বিতীয়টা ভাগ, পাস্ট কন্টিনিউয়াস টেন্সর সম্পর্কে আলোচনা করি। তোমালোকে চাবাচন পাস্ট কন্টিনিউয়াস পাস্ট কন্টিনিউয়াস টেন্স আমি কোনবোৰ বাক্য সামৰি লয় বা কেনেকুৱা বাক্যবোৰক আমি পাস্ট কন্টিনিউয়াস টেন্স ব্যৱহাৰ কৰিব পাৰিম সেই বিষয়ে আজি আলোচনা। প্ৰথমতে আমি চাওঁ পাস্ট কন্টিনিউয়াস টেন্স হ'ল কি। পাস্ট মানে অতীত, কন্টিনিউয়াস মানে চলি থকা। অতীততে চলি থকা বাক্যবিলাক আমি এইটো টেন্সত লিখিব পাৰিম, মানে কণ্টিনিউটি ইন পাস্ট, আগতে চলি থকা। কণ্টিনিউটি ইন পাস্ট, আগতে যিবিলাক বাক্য চলি আছিলে সেইবিলাক বাক্য এইটো টেন্সত। আৰু আৰু এক ধৰণৰ বাক্য লিখিব পাৰিম, আগতে কোনো এটা ঘটনা ঘটাৰ সময়ত এই কামটো চলি আছিলে সেই ধৰণৰ বাক্যবিলাকো আমি এই ধৰণে লিখিব পাৰিম। মানে কি হ'ব, অতীততে কোনোবা এটা সময়ত কামটো চলি আছিল এই বাক্যবিলাকো আমি চি পাষ্ট কন্টিনিউয়াস টেন্সত লিখিব পাৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি যদি বাক্যবোৰলৈ মন কৰোঁ, আগতে চলি থকা বাক্যবোৰ কোনবোৰ, ধৰা মই ভাত খাই আছিলোঁ, আই ৱাজ ইটিং ফুড, মই ভাত খাই আছিলোঁ। তাই কিতাপ পঢ়ি আছিল, শি ওয়াজ রিডিং বুক। মায়ে ভাত রাঁধি আছিল, মাদার ওয়াজ কুকিং ফুড। সিহঁতে বল খেলি আছিল, এই বাক্যবিলাক, দে ওয়ার প্লেইং বল। গতিকে এইবিলাক বাক্য, এই বাক্যবিলাক তোমালোকে দেখিলে মন কৰিছা, এইবিলাক সকলোবিলাক পাষ্ট কণ্টিনিউয়াস টেন্সৰ বাক্য। পাষ্ট কণ্টিনিউয়াস টেন্সৰ বাক্যবিলাক লিখোঁতে সদায় আমি প্ৰথমতে কৈছিলোঁ ছাবজেক্ট, হেল্পিং ভাৰ্ব ইয়াত লাগিব ৱাজ অৰ ৱে, ৱাজ অৰ ৱে, আৰু ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্মটো প্লাছ আই এন জি প্লাছ অবজেক্ট। ষ্ট্ৰাকচাৰ অফ দ্য চেণ্টেন্সেছ, বাক্যৰ গাঁথনিটো হ'ব এনেকুৱা, ছাবজেক্ট ৱাজ ৱে, ছাবজেক্ট অনুসৰি ছিংগুলাৰ নাম্বাৰ হ'লে ৱাজ, প্লুৰেল হ'লে ৱে, ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম আই এন জি প্লাছ অবজেক্ট, এইটো হ'ল বাক্যৰ গাঁথনি। তোমালোকে নিশ্চয় মন কৰিছে এই বাক্যৰ গাঁথনিৰে আমি অতীততে চলি থকা কাম এটা বুজাবৰ কাৰণে পাষ্ট কণ্টিনিউয়াস টেন্সত লিখিব পাৰোঁ। আমি যিকোনো ঘটনা বৰ্ণনা কৰিবৰ কাৰণে এই টেন্সটোত আমি ব্যৱহাৰ কৰোঁ। যেনে মই যাওঁতে মায়ে ভাত ৰান্ধি আছোঁ। এতিয়া চলি থকা কামবিলাক যিবিলাক কাম চলি আছে সেইবিলাক কণ্টিনিউয়াস ফৰ্মত লিখিম। যেনেকৈ মই যাওঁতে ভাত ৰান্ধি আছিল, কোনে ভাত ৰান্ধিছে, মায়ে, কোনটো চলি আছিল, ভাত ৰন্ধা কাৰ্যটো, সেইটো আমি কেনেকৈ লিখিম চোৱাচোন, মাদাৰ ৱাজ কুকিং ফুড ৱেন আই ৱেন, মই যাওঁতে মায়ে ভাত ৰান্ধিছিল। মনত ৰাখিবা ছাত্ৰ ছাত্ৰীসকল, পাষ্ট কণ্টিনিউয়াস টেন্স লিখিবলৈ যাওঁতে যিটো আমি লিখোঁ যোৱা কাৰ্যটো, সেইটো চিম্পুল পাষ্ট টেন্সত লিখিব লাগিব। অৰ্থাৎ এটা পাষ্ট কণ্টিনিউয়াস আৰু আনাদাৰ ইজ চিম্পুল পাষ্ট। গতিকে আমি চিম্পুল পাষ্টৰ কথা আগতে কৈছোঁ, যিটো যেনে মই সোমাওঁতে শিক্ষকজনে পঢ়াই আছিল, পঢ়াই থকা কাৰ্যটো চলি আছিল, দি টিচাৰ ৱাজ টিচিং টিচিং ৱেন আই এতিয়া তোমালোকে মন কৰিছে নিশ্চয় ইয়াত এইটো হ'ল পাষ্ট কণ্টিনিউয়াস, কাৰণ শিক্ষকজনে পঢ়াই থকা কাৰ্যটো চলি আছিল, দি টিচাৰ ৱাজ টিচিং, ছিংগুলাৰ নাম্বাৰ হোৱাৰ কাৰণে ৱাজ হ'ল আৰু প্লুৰেল হ'লে ৱে হ'লহেঁতেন। গতিকে আমাৰ বাক্যবিলাক পাষ্ট কণ্টিনিউয়াস টেন্সৰ বাক্যবিলাক এনেধৰণে আমি লিখোঁ। এতিয়া এই পাষ্ট কণ্টিনিউয়াস টেন্সৰ বাক্যবিলাক আমি
এইবিলাক হল পজিটিভ সেন্টেন্স, এইবিলাক কি কলো পজিটিভ। এতিয়া ইয়াক নেগেটিভ কৰিবৰ কাৰণে আমি কি কৰিব লাগিব, নেগেটিভ কৰিবলৈ কাৰণে যেনেকৈ ধৰা হি ৱাজ ৰাইটিং এ লেটাৰ, এই বাক্যটো পাঁচ কণ্ট্ৰিবিউচন শেষত আছে, ইয়াক আমি নেগেটিভ কৰিবলৈ হ'লে কি কৰিব লাগিব, হি ৱাজ নট ৰাইটিং এ লেটাৰ, কথা ৱাজ বা ৱেৰৰ পিছত নট লগাই দিলে নেগেটিভ। ছাত্ৰ ছাত্ৰীসকল কেতিয়াবা কেতিয়াবা দেখা যায় যে ৱাজ ৱান ৱাজ নটটো কি কয় ৱাজ নট বুলিও লিখা হয় বা পঢ়া হয়, এই ধৰণে ৱাজ নট বা ৱাজ where, where not, when, এনেকৈ ধৰণৰ লিখা হয়। গতিকে এই ধৰণে আমি পাঁচ কণ্টিনিউৱাছ চেন্সটো লিখিব পাৰিম নেগেটিভত। নেগেটিভত সেই হেল্পাৰিং ভাৰ্বটোৰ পিছত নট লগাই দিলেই আমাৰ কি হৈ গ'ল নেগেটিভ। এতিয়া আমি এই বাক্যবিলাকনো আমি কেনেকৈ ইণ্টাৰগেটিভ ফৰ্মত লিখিব পাৰিম, চমু চমুকৈ মই তোমালোকক কৈ গৈছোঁ। ইণ্টাৰগেটিভত যেনেকৈ ধৰা তুমি ৰমেন ৱাজ রিডিং এ বুক, রমেন ওয়াজ রিডিং এ বুক। এটি এই বাক্যটিকে ইন্টারগেটিভ লিখতে হলে ওয়াজ তো আগে লিখলে ওয়াজ রমেন রিডিং এ বুক কোয়েশ্চন, অর্থাৎ রমেনে কিতাব এখন পড়ি আছিল, রমেনে কিতাব এখন পড়ি আছিল আৰু রমেনে কিতাব এখন পড়ি আছিল, এইবিলাক একেবারে সিম্পল। গতিকে আশা কৰিছোঁ তোমালোকে ইণ্টাৰগেটিভ, নেগেটিভ, পজিটিভ এই আটাইকেইটা কথা মন কৰিছা। পাঁচ কণ্টিনিউৱাচ টেন্সে সদায় অতীততে চলি থকা বুজাব লাগিব। এতিয়া যেনেকৈ ধৰা তুমি কালি স্কুললৈ গৈছিলা, স্কুলত লগৰীয়াৰ লগত খেলি আছিলা, গতিকে কি হ'ব, ইউ ৱেৰ প্লেয়িং এট স্কুল ইয়েষ্টাৰডে, যোৱাকালি তুমি স্কুলত খেলি আছিলা বা তোমালোকে যোৱাকালি স্কুলত খেলি আছিলা। এতিয়া লকডাউনৰ কাৰণে স্কুল বন্ধ থকাৰ কাৰণে তোমালোকৰ হয়তো স্কুলত খেলিবলৈ পোৱা নাই, গতিকে যেতিয়া স্কুল খোলা আছিলে তুমি গৈছিলা তাৰ আগদিনা আৰু খেলি আছিলা, আৰু বাক্যটো পিছদিনাখন তুমি কৈছা। তো খেলি আছিলে, খেলি তোমাৰ ভাগৰ লাগিলে, শ্ৰেণীত সোমাই কিতাপ পঢ়ি আছিলা, হে ইউ ৱেৰ রিডিং বুক, তুমি কিতাপ পড়ি আছিল, এই ধরনের বাক্যবিলাক আমি যিকোনো কাহিনী বা বিবৃতিমূলক অ্যাসার্টিভ সেন্টেন্স বা আমি ডেসক্রিপটিভ সেন্টেন্স আমি ব্যবহার করবলৈ হলে আমি কিন্তু পাঁচ কণ্টিনিউৱাচ লিখিব পাৰিম। ছাত্র ছাত্রীসকল তোমালোকে নিশ্চয় ধারণাটো বুঝি পাইছা, মই আকৌ ষ্ট্ৰাকচাৰটো দি দিছোঁ তোমালোকক। প্ৰথমতে তোমালোকে সাবজেক্টটো চাবা, তাৰপিছত কি চাবা ৱাজ বা ৱেৰ, য'ত মই ৱাজ বহিব য'ত ক'ত ৱেৰ বহিব কৈছোঁ, যদি ছিংগুলাৰ নম্বৰ হয় ছাবজেক্টটো ৱাজ আৰু প্লুৰেল হ'লে ৱেৰ, প্লাছ ভাৰ্বৰ যিটো ফাৰ্ষ্ট ফৰ্ম গো যেনেকৈ গয়িং, লাফ লাফিং, কাট কাটিং, প্লে প্লেয়িং, এইবিলাক ফাৰ্ষ্ট ফৰ্মবিলাক, আৰু ফাৰ্ষ্ট ফৰ্মৰ পিছফালে কি হ'ব আই এন জি লাগিব আৰু প্লাছ অবজেক্ট দিব, এইটোৱে হ'ল বাক্য পাঁচ কণ্টিনিউৱাচ টেন্সৰ বাক্য। গতিকে এই বাক্যবিলাক আমি সহজতে লিখিব পাৰিম, গতিকে এই ধৰণে তোমালোকে পাঁচ কণ্টিনিউৱাচ টেন্স লিখিবলৈ চেষ্টা কৰিবা। অতীততে কোনো এটা কাম কোনো এটা সময়ত চলি থকা বুজাবলৈ আমি এই বাক্যবোৰ ব্যৱহাৰ কৰোঁ। যোৱাকালি আবেলি মই চিনেমা চাই আছিলোঁ, ইয়েষ্টাৰডে ইভিনিং, ইয়েষ্টাৰডে ইভিনিং আই ৱাজ ৱাচিং চিনেমা, যোৱাকালি আবেলি মই চিনেমা চাই আছিলোঁ, এই ধৰণৰ বাক্যবিলাক আমি পাঁচ কণ্টিনিউৱাচ। আশা কৰিছোঁ তোমালোকে ভাল ধৰণে বুজিব পাৰিছা যে অতীতৰ কোনো এটা সময়ত চলি থাকিব লাগিব, কাৰ্যটো ৰানিং হৈ থাকিব লাগিব, তেনেকুৱা বাক্যবিলাকেই আমি এই টেন্সত সামৰিব লাগিব। তো আশা কৰিছোঁ এই ধৰণে তোমালোকে লিখি বুজিবা আৰু বুজি নাপালে আমাৰ লগত যোগাযোগ কৰিবা, আৰু ভৱিষ্যতে আমি দ্বিতীয় ভিডিঅ'টোত ইয়াৰ পিছৰ ভাগটো আলোচনাটো মাজুলী আমি